নমস্কাৰ নিৰুপা লাইফষ্টাইল চেনেলটিলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি পুনৰ এটা বেলেগ টপিক লৈছোঁ আপোনালোকৰ বাবে, কিয়নো মোৰ চেনেলটোত বেছিকৈ ফিমেল ভিউৱাৰ্ছ আছে, সেইবাবে মই ভাবিছোঁ ফিমেল হেল্থ এণ্ড হাইজিনৰ ওপৰত গুৰুত্ব দি পেলাই মই কিছুমান প্ৰডাক্টৰ ৰিভিউ আপোনালোকৰ লগত কৰিম। মাৰ্টিন এনেকুৱা এটা ব্ৰেণ্ড হয় যিটো ব্ৰেণ্ডে ওমেন হেল্থ এণ্ড হাইজিনৰ ওপৰত বহুতো প্ৰডাক্ট লঞ্চ কৰিছে। তাৰ ভিতৰত আপোনালোকে চেনিটেৰী পেডছ পাব। মই আগত এটা ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ, বিকিনি লাইন হেয়াৰ ৰিমুভাৰ ক্ৰীম আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ। এইকাৰণে মই এই প্ৰডাক্টকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ, কিয়নো মই দেখিছোঁ মোৰ চেনেলটোত ফিমেল ভিউৱাৰ্ছ বেছি আছে। বৰ্তমান সময়ত ফিমেল হাইজিনৰ ওপৰত বহুত বেছি গুৰুত্ব দিয়া হৈছে। ফিমেলৰ কাৰণে ইম্পৰ্টেণ্ট কিছুমান ভিডিঅ' মই যদি আপোনালোকক দেখুৱাব পাৰোঁ, কিছুমান প্ৰডাক্টৰ যদি ৰিভিউ কৰিব পাৰোঁ, তেতিয়া আপোনালোকো হয়তো উপকৃত হ'ব পাৰিব। গতিকে এনেকুৱা কিছুমান প্ৰডাক্টৰ বিষয়ে শ্বেয়াৰ কৰাটো খুব প্ৰয়োজন। যিকোনো এটা প্ৰডাক্ট মাৰ্কেটৰ পৰা উঠাই আনিলে নহ'ব, সেই প্ৰডাক্টটোৰ বিষয়ে ভালদৰে ষ্টাডি কৰি পেলাই আমি ইউজ কৰিব লাগে। আজি মই সেইকাৰণে আপোনালোকলৈ লৈ আহিছোঁ, আপোনালোকক দুটামান প্ৰডাক্ট দেখুৱাম, প্ৰডাক্টটো কিয় ব্যৱহাৰ কৰিব লাগে, ইয়াত কি কি আছে মই গোটেইখিনি আপোনালোকক জনাম, আৰু তাৰপিছত আপোনালোকে নিজেই ভাবিব যে এই প্ৰডাক্টটো আপোনালোকে ইউজ কৰিব নে নকৰে। যদি ইউজ কৰে তেতিয়া মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দি দিম, আপোনালোকে তাৰ পৰা নিজে এবাৰ চেক কৰি ল'ব পাৰে। দুটা ভাল প্ৰডাক্ট হয়, আপোনালোকৰ লগত মই ৰিভিউ শ্বেয়াৰ কৰিম। এটা দেখিছে আপোনালোকে, এটা পিংক কালাৰ আৰু এটা হৈছে ব্লু কালাৰ। আমাৰ সেই দিনকেইটাত কোনো ধৰণৰ ইনফেকশ্যন নহয়, এলাৰ্জি নহয়, ইৰিটেশ্যন নহয়, ইয়াৰ কাৰণে আপোনালোকে এভাৰটিনৰ এই প্ৰডাক্টকেইটা ইউজ কৰিব পাৰে। স্কিন ফ্ৰেণ্ডলি চেনিটেৰী পেডছ হয়। এটা হৈছে এভাৰটিনৰ কটনী ড্ৰাই টপ লেয়াৰ, এটা হৈছে কটনী ছফ্ট টপ লেয়াৰ। যিটো কটনী ছফ্ট টপ লেয়াৰ এইটো অনলি 95 rupees, আৰু কটনী ড্ৰাই টপ লেয়াৰ এইটো হৈছে 100 rupees। ইয়াত আছে নিম এণ্ড ছেফ্লাৱাৰ, দুয়োটাই খুব ভাল হয় আমাৰ স্কিনৰ কাৰণে। আৰু নিম আপোনালোকে জানেই এনেকুৱা এটা পপুলাৰ ইনগ্ৰিডিয়েণ্ট হয় যি ছালৰ বহুতো সমস্যা দূৰ কৰে। স্কিন ফ্ৰেণ্ডলি এণ্টি ৰেচেছ এণ্টি টেনিং ইয়াত লিখা আছে, আপোনালোকে পঢ়ি ল'ব পাৰে। এডভান্স লিক প্ৰটেকশ্যন, নিউ অৰ্ডাৰ কণ্ট্ৰল টেকন'লজি, এক্সট্ৰা লং পেজ উইথ ৱাইড উইংছ। আপোনালোকে এটা এটা পেকেটত 20 pages পাব। এইটো হৈছে এভাৰটিনৰ কটনী ছফ্ট টপ লেয়াৰ। ইয়াত আছে নিম এণ্ড ছেফ্লাৱাৰ, এক্সেল 20 pages আছে, 280 mm, আৰু ইয়াৰ মাত্ৰ ডিফাৰেঞ্চটো এইটো ইয়াৰ প্ৰাইচটো হৈছে 95 rupees, আৰু যিটো আমাৰ কটনী ড্ৰাই টপ লেয়াৰ আছিলে ইয়াৰ প্ৰাইচটো হৈছে 100 rupees। আৰু ইয়াতো লিখা আছে এডভান্স লিক প্ৰটেকশ্যন, নিউ অৰ্ডাৰ কণ্ট্ৰল টেকন'লজি, এক্সট্ৰা লং পেজ উইথ ৱাইড উইংছ। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে চেনিটেৰী পেডছকেইটা, আপোনালোকক মই ডেছক্ৰিপশ্যন বক্সত দি দিম। এমাজন, ফ্লিপকাৰ্ট আৰু এভাৰটিনৰ যিটো ৱেবছাইট তাতো আপোনালোকে গৈ পেলাই এই প্ৰডাক্টকেইটা কিনিব পাৰে, চাব পাৰে। আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই ভৱিষ্যতলৈ আপোনালোকৰ বাবে লৈ আহিম, প্ৰডাক্টৰ ৰিভিউ কৰি থাকিম। আৰু যদি নিউৰোপা লাইফষ্টাইল চেনেলটোৰ ভিডিঅ'সমূহ চাই আপোনালোকৰ ভাল লাগে, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু এটা নতুন ভিডিঅ' লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।